হেল্ল' এভৰিৱান ৱেলকাম টু ছিমপ্লিফায়িং চিভিল ছাৰ্ভিচ ছিম্প্লিফায়িং চিভিল ছাৰ্ভিচ চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ ছ' আমি আছাম হিষ্ট্ৰীৰ ওপৰত এটা নতুন ছিৰিজ আৰম্ভ কৰিছিলোঁ এই চিৰিজটোৰ জৰিয়তে আমি আছাম হিষ্ট্ৰীৰ লগত ৰিলেটেড থকা সকলোবোৰ ফেক্টৰ ওপৰত ইন ডিটেইলছকৈ ডিচকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ এণ্ড এইটো এটা ফেক্ট বেছ এনালাইচিছ হয় চ' আমি ইয়াত অকল কেৱল মাত্ৰ আছাম হিষ্ট্ৰীৰ ৰিলেটেড থকা ফেক্টবোৰৰ ওপৰত ইন ডিটেইলছ ডিচকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰিম যিবোৰ এক্সাম অৰিয়েণ্টেড হয় অ'কে চ' লেট ষ্টাৰ্ট ছ' আছাম হিষ্ট্ৰীৰ টাইম লাইনৰ ওপৰত আমি ফাৰ্ষ্ট ভিডিঅ'টোত ইন ডিটেইলছকে ডিচকাশ্যন কৰিছিলোঁ ছ' আছাম হিষ্ট্ৰিক এই পাঁচটা ভাগত ভাগ কৰিব পাৰি আমি ইতিমধ্যে প্ৰি হিষ্টৰিক পিৰিয়ড আৰু ইয়াৰ লগত ৰিলেটেড থকা সকলোবোৰ কথা আমি ডিচকাশ্যন কৰিলোঁ ছ' আজিৰ পৰা আমি আৰম্ভ কৰিম এনচিয়েন হিষ্ট্ৰি অ'কে চ' এনচিয়ান হিষ্ট্ৰি ফ'ৰ্থ টুৱেল্থ এডিলৈকে যিমানখিনি কথা আছে সেইখিনিৰ ওপৰত আমি আজি ডিটেইলছকৈ ডিচকাশ্বন কৰিবৰ কাৰণে চেষ্টা কৰিম ছ' এনচিয়েন হিষ্ট্ৰি চ' এনচিয়ান হিষ্ট্ৰীৰ ওপৰত বিশেষকৈ আমাৰ তথ্যসমল পোৱাটো অলপ সহজ হয় অ'কে বাট প্ৰি হিষ্ট্ৰি পিৰিয়ডত আমি তথ্য সমল বৰ বেছিকৈ নাপাওঁ কিন্তু এনচিয়েণ্ট হিষ্ট্ৰীৰ ওপৰত আমি তথ্য সমল পাবলৈ কাৰণে সক্ষম হৈছোঁ ছ' এনচিয়েন হিষ্ট্ৰীৰ তিনিটা ডাইনাষ্ট্ৰি ইম্পটেণ্ট হয় সেই ডাইনাষ্ট্ৰিকেইটা হৈছে ফাৰ্ষ্টটো হৈছে বৰ্মন ডাইনাষ্ট্ৰি অ'কে ফাৰ্ষ্টটো হৈছে বৰ্মন ডাইনাষ্ট্ৰি ছেকেণ্ডটো হৈছে স্থলস্তম্ভ ডাইনাষ্ট্ৰি এণ্ড থাৰ্ডটো হৈছে পাৱলা ডাইনাষ্ট্ৰি চ' এই তিনিটা ডাইনাষ্ট্ৰীৰ ওপৰত আমি ডিচকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰিম ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছোঁ বাৰ্মন ডাইনেষ্ট্ৰীৰ পৰা চ' বৰ্মান ডাইনেষ্ট্ৰিৰ কথা আমি অলপ ডিছকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰিম ছ' বৰ্মন ডাইনেষ্ট্ৰি হৈছে আমাৰ কামৰূপৰ অৰ্থাৎ প্ৰাগপুৰৰ ফাৰ্ষ্ট হিষ্টৰিকেল ডাইনেষ্ট্ৰি অ'কে চ' বৰ্মমান ডাইনেষ্ট্ৰি হৈছে কি আমাৰ ফাৰ্ষ্ট হিষ্টৰিকেল ডাইনেষ্ট্ৰি অফ কামৰূপা অৰ্থাৎ আমাৰ এনচিয়ান হিষ্ট্ৰীৰ অৰ্থাৎ কামৰূপৰ যিমানখিনি ডাইনেষ্ট্ৰি আছিলে সেই ডাইনেষ্ট্ৰীখিনিৰ ভিতৰত আমি বাৰমান ডাইনেষ্ট্ৰীৰ পৰা আমাৰ যিখিনি তথ্য সমল পইচা সেইখিনি সমল পাবলৈ কাৰণে সক্ষম হৈছোঁ সেইকাৰণে কি কৈছে সেইকাৰণে কৈছে যে ফাৰ্ষ্ট হিষ্টৰিকেল ডাইনেষ্ট্ৰি অফ কাম্পা বুলি কৈছে কাক বৰ্মন ডাইনেষ্ট্ৰি ইয়াৰ ফাউণ্ডাৰ আছিলে পুষ্য বৰ্মন অ'কে পুষ্য বৰ্মন আছিলে ইয়াৰ ফাউণ্ডাৰ এণ্ড বৰ্মন ডাইনেষ্ট্ৰি বিশেষকৈ কোনটো পলিটিকেল মডেল এডপ্ট কৰিছিলে ক'বলৈ গ'লে আমাৰ ক'ব লাগিব নৰ্থ ইণ্ডিয়া যিটো মডেল আছিলে অ'কে চ' নৰ্থ ইণ্ডিয়াৰ যিটো কি মডেল আছিলে সেই মডেলটো আমাৰ বৰ্মন ডাইনেষ্ট্ৰিও ইয়াত ষ্টাৰ্ট কৰিছিলে অ'কে দেন কাৰ ডেণ্ডেণ্ট হিচাপে তেওঁলোকে ক্লেইম কৰে তেওঁলোকে ক্লেইম কৰে তেওঁলোকে কাৰ নাৰকা এণ্ড ভাগা দত্ত অ'কে নাৰকা এণ্ড ভাগা দত্তৰ ডিচেণ্ডেণ্ট হিচাপে তেওঁলোকে কি কৰে ডিচেণ্ডেণ্ট হিচাপে তেওঁলোকে নিজকে ক্লেইম কৰে দেন কৈছে বাৰ্মন ডাইনেষ্ট্ৰীৰ ওপৰত সময়ত যে কামৰূপা কি বুলি মেনচন আছিলে বুলি কৈছে ফ্ৰণ্টিয়াৰ কিংডম হিচাপে ডাইনেছ্ৰি আছিলে য'ত নেকি কি বুলি কৈছে যে ফ্ৰণ্টিয়াৰ কিংডম অফ গ্ৰেট গুপ্তা এম্পায়াৰ অকে আৰু এইটো কথা ক'ত লিখা আছে এলাহাবাদ ইনস্ক্ৰিপশ্যন অফ চামুদ্ৰ গুপ্তমুদ্ৰ গ্ৰুপৰ গুপ্তৰ যি নেকি এলাহাবাদ ইনক্ৰিপশ্যন আছে তাত কি লিখা আছে যে আমাৰ যেনে কামপুৰৰ বাৰ্মন ডাইনেষ্ট্ৰীৰ এম্পেয়াৰ হয় এই এম্পেয়াৰটোৰ কাৰ ফ্ৰণ্টিয়াৰ কিংডম হয় গুপ্তা এম্পেয়াৰ অকে এলাহাবাদ ইনচক্ৰিপচন চ' ইম্পৰটেণ্ট কিংবোৰৰ ভিতৰত যদি চাবলৈ যাওঁ তেতিয়াহ'লে ফাৰ্ষ্ট অফ অল আমি চাব পাৰিম উচ্চ বৰ্মনা অকে দেন চামুদ্ৰা বৰ্মনা বালা বৰ্মনা মহেন্দ্ৰ বৰ্মন মহাবতী বৰ্মনা এণ্ড ভাস্কৰ বৰ্মন চ' এইকেইটা হৈছে ইম্পৰ্টেণ্ট কিং ইয়াত বহুখিনি কিং আছে কিন্তু সেইবোৰ কিঙৰ পৰা বিশেষকৈ এক্সামত কুৱেশ্যন অহা দেখা নাযায় গতিকে এই ছজন কিঙৰ পৰা বিশেষকৈ এক্সামত কুৱেশ্যন অহা দেখা যায় চ' এই ছয়জন কিঙৰ ওপৰত আমি যিবোৰ ফেক্ট আছে সেইবোৰ জানিবৰ কাৰণে চেষ্টা কৰিম ফাৰ্ষ্ট অফ অল লৈছো পুষ্য বৰ্মন চ' আমি প্ৰথমতে কৈছো যে পুষ্য বৰ্মন কি হয় তেওঁ এজন ফাউণ্ডাৰ হয় অকে পুষ্য বৰ্মন কি আছিলে তেওঁ ফাউণ্ডাৰ আছিলে আৰু তেওঁৰ টাইম পিৰিয়ডটো কিয় আছিলে থ্ৰী ফিফটি ফাইভ টু থ্ৰী এইট্টি এ ডি অ'কে চ' থ্ৰী ফাইভ ফিফটি ফাইভ টু থ্ৰী এইট্টি এ ডি লৈকে কি কৰিছিলে পুষ্য় বৰ্মনে ৰাজত্ব কৰিছিলে অসমৰ কামৰূপত অকে আৰু তেওঁ আছিলে ফাউণ্ডাৰ কিহৰ বৰ্মন ডাইনেষ্টি দেন ফাৰ্ষ্ট অফ অল যিটো কলো মই তেওঁ কাৰ কনটেম্পৰে আছিলে তেওঁ চমুদ্ৰগুপ্তৰ কনটেম্পৰৰী ৰুলাৰ আছিলে কণ্টেম্পৰী মানে ঠিক আছে সেইটো সময়ত চমুদ্ৰগুপ্ত কি কৰি আছিলে ঠিক এফালে আমাৰ অসমত কোনে ৰুল কৰি আছিলে সেইটো সময়তে পুষ্য বৰ্মনে ৰোল কৰি আছিলে চ' কৈছে যে কণ্টেম্পৰী অফ গ্ৰেট গুপ্তা ৰুলাৰ চমুদ্ৰগুপ্ত অকে দেন কি কৰিছিলে তেওঁ এটা টাইটেল লৈছিলে টাইটেলটো কি হয় মহাৰাজা ধীৰাজা ছ' পুষ্যবৰ্মাননে কি কৰিছিলে মহাৰাজা ধীৰাজা এই টাইটেলটো তেওঁ লৈছিলে ছ' ইয়াৰ পৰা ফেক বেচ কুৱেশ্যন তিনিটা আহিব পাৰে যে বৰ্মন ডাইনেষ্ট্ৰীৰ ফাউণ্ডাৰ কোন হয় তেওঁ হৈছে পুষ্য বৰ্মন অ'কে দেন বৰ্মন ডাইনেষ্ট্ৰীৰ কোনজন ৰজা সমুদ্ৰগুপ্তৰ কণ্টেম্পৰেৰী আছিলে বুলি ক'লে পুষ্যবৰ্মান হ'ব দেন কোনজন ৰজাই মহাৰাজা ধীৰাজা টাইটেলটো গ্ৰহণ কৰিছিলে বুলি ক'লে পুষ্য বৰ্মন হ'ব অ'কে দেন আমি আহোঁ সমুদ্ৰ বৰ্মন ছেকেণ্ডজন কোন আছে ইম্পৰ্টেণ্ট ৰুলাৰ বা কিং হৈছে সমুদ্ৰ বৰ্মন তেওঁ টাইম পিৰিয়ডটো হৈছে থ্ৰী এইট্টি টু ফ'ৰ জিৰ' ফাইভ এ ডি তেওঁ কোন আছিলে তেওঁ আছিলে পুষ্য বৰ্মনৰ পুতেক অ'কে দেন তেওঁ কোনজন গুপ্তা ৰুলাৰৰ কনটেম্পৰী আছিলে বুলি কৈছে চন্দ্ৰগুপ্তা টু অ'কে চন্দ্ৰগুপ্তা টুৰ কি আছিলে তেওঁ এজন কণ্টেম্পৰী ৰুলাৰ আছিলে অ'কে নেক্সট আহো আমি বালা বৰ্মন বালা বৰ্মনৰ ওপৰত আমি চাওঁ

কালহান আছিলে আৰু কালহানে কি লিখিছিলে ৰাজ তৰংগিনী নামৰ এখন কিতাপ লিখিছিলে অকে চ' ইয়াৰ পৰা দুটা কুৱেশ্যন আহিব পাৰে কি কুৱেশ্যন আহিব পাৰে যে অসমৰ কোনটো ডাইনাষ্ট্ৰীৰ সময়ত কা কাশ্মীৰৰ ৰজাৰ সৈতে কি হৈছিলে আমাৰ এটা কণ্টেক আৰম্ভ হৈছিলে অকে দেন আহিব পাৰে যে ৰাজ তৰংগিনী কোনে লিখিছিলে সেইটো হৈছে কালহান দেন আমি আহো কল্যাণা বৰ্মন কল্যাণ বৰ্মনৰ টাইম লেনটো হৈছে কিমান ফ'ৰ টুৱেণ্টি টু ফ'ৰ ফ'ৰ্টি এইডি ফ'ৰ টুৱেণ্টি টু ফ'ৰ ফৰ্টি এইটি চ' বিছ বছৰতে ৰাজত্ব কৰিছিলে চ' তেওঁৰ সময়তে কি তেওঁৰ সময়তে দবখা এণ্ড কপিলি ভেলী কি হৈছিলে তেওঁৰ বাৰ্মন ডাইনেষ্টিৰ ৰুলৰ আণ্ডাৰলৈ আহিছিলে চ' দবকা আমি সকলোৱে জানো যে কাৰ্বিলঙৰ পৰা গ'লে আৰু নগৰৰ পৰা আহিলে কি হয় ডবকা পোৱা যায় অ'কে এণ্ড কপিলি ভেলী অফক'ৰ্চ নগাঁৱত আছে এফালে এন চি হিলছ আছে অ'কে চ' এইখিনি হৈছে কপিলি ভেলী চ' এইখিনি এৰিয়া কি হৈছিলে কল্যানা বৰ্মনৰ দিনত বৰ্মন ডাইনেষ্টিৰ আণ্ডাৰলৈ আহিছিলে আৰু তেওঁ কি কৰিছিলে কল্যানা বৰ্মনে ডিপ্ল'মেটিক চেনেল ক'লে পঠাইছিলে বুলি কৈছে চাইনালে ঠিক আছে চাইনালে কি কৰিছিলে ডিপ্ল'মেটিক চেনেল পঠাইছিলে ইন ফ'ৰ টুৱেণ্টি এইট এইডি অ'কে চ' ফ'ৰ টুৱেণ্টি এইট এইডিত কি কৰিছিলে চাৰিশ আঠাইশ খ্ৰীষ্টাব্দত কেলেনা বৰ্মনাই ডিপ্লমেটিক চেনেল পঠাইছিলে চৰি খ্ৰীপূৰ্বত অকে নেক্সট আমি আহোঁ মহেন্দ্ৰ বৰ্মনা অ'কে মহেন্দ্ৰ বৰ্মন তেওঁ টাইম পিৰিয়ডটো আছিলে ফ'ৰ ফিফটি টু ফ'ৰ এইট্টি ফাইভ থাৰ্টি ফাইভ ইয়াৰ্চ ৰুল কৰিছিলে অসমত অ'কে দেন তেওঁ কোন আছিলে তেওঁ আছিলে গণপতি বৰ্মনৰ প্ৰত্যেক আছিলে চ' গণপতি বৰ্মনৰ পৰা আমি ইমান বৰ্মনে আহিছো আৰু তেওঁজন ইম্পটেণ্ট ৰুলাৰ হয় গণপতি বৰ্মন ইমান জন ইম্পটেণ্ট ৰোলাৰ নহয় সেইকাৰণে আমি এইটো কৰিছো আৰু তেওঁ ক'ৰ আছিলে গণপতি বৰ্মনৰ পুত্ৰ আছিলে মহেন্দ্ৰ বৰ্মন তেওঁ কোনজন ৰজাৰ কণ্টেম্পৰেী আছিলে তেওঁ হৈছে কুমাৰ গুপ্তা এণ্ড স্কান্দগুপ্তা অকে চ' কুমাৰ গুপ্তা এণ্ড স্কান্দগুপ্ত যিকেইজনী গুপ্তা এম্পায়াৰ ৰুলাৰ আছিলে তেওঁলোক কণ্টেম্পৰেী কৰিছিলে মহেন্দ্ৰ বৰ্মন ইন আছা ফাৰ্ষ্ট অশ্বমেথ ৰিচুৱেলছ অ'কে অশ্বমেট যজ্ঞ যি আছিল নেকি সেইটো ফাৰ্ষ্ট কোনজন ৰজাই আৰম্ভ কৰিছে বুলি অসমত বুলি ক'লে কোনে হ'ব মহেন্দ্ৰ বৰ্মনে আৰম্ভ কৰিছিলে অশ্বমেথ ৰিচুৱেলছ অ'কে অশ্বমেট ৰিচুৱেলছ মিনচ ঘোঁৰা হয়নে অশ্ব মানে ঘোঁৰা অ'কে চ' ঘোঁৰা যি নেকি এৰি দিয়া হয়নে তাক কি বুলি কোৱা হয় অশ্বমেথ ৰিচুৱেলছ বুলি কোৱা হয় নেক্সট যিটো নেকি ইম্পৰ্টেণ্ট ফেক্ট হয় মহেন্দ্ৰ বৰ্মনৰ সময়ত তেওঁ গুপ্ত এম্পায়াৰৰ পৰা কম কমপ্লিট ইণ্ডিপেণ্ডেঞ্চ ডিক্লেয়াৰ কৰিছিলে নিজকে অ'কে চ' আমি প্ৰথমতে পাইছিলে কি ফ্ৰণ্টিয়াৰ কিংডম বুলি কোৱা হৈছিলে আমাৰ যিটো নেকি বৰ্মন ডাইনেষ্টি হয় সেইটোক ফ্ৰণ্টিয়াৰ কিংডম বুলি কোৱা হৈছিলে কাৰ গুপ্তা এম্পেয়াৰৰ চ' ডেট চাই কি কৰিলে মহেন্দ্ৰ বৰ্মনে ক'লে যে উই আৰ ইণ্ডিপেণ্ডেণ্ট অ'কে চ' আমি ইণ্ডিপেণ্ডেণ্ট হয় গতিকে আমি আজিৰ পৰা গুপ্তাৰ তলত নাথাকোঁ অ'কে দেন সি কি কৰিলে চাউথ ইষ্ট বেংগালত গৈ পেনাই এটেক কৰিলে অ'কে এণ্ড সেই চাউথ ইষ্ট বেংগালখন নিজৰ আণ্ডাৰলৈ আনিলে চ' এইখিনি হৈছিলে মহেন্দ্ৰ বৰ্মনৰ ওপৰত কিছু ফেক্ট নেক্সট আমি আহোঁ মহাভতি বৰ্মন নেক্সট যিজন ৰুলাৰ হৈ এজন আছে কি মহাভতি বৰ্মন তেওঁৰ টাইম লাইনটো হৈছে ফাইভ টেন টু ফাইভ ফিফটি ফাইভ এ ডি তেওঁ আছিলে নাৰায়ণা বৰ্মনৰ পুত্ৰ অ'কে তেওঁ আছিলে নাৰায়ণা বৰ্মনৰ পুত্ৰ মহাপুতী বৰ্মন দেন কি কৰিছিলে তেওঁ যিখন নেকি নৰ্থ বেংগল হয় চিলহেত কাছাৰ এণ্ড ত্ৰিপুৰাই চাৰিখন জেগাই কি কৰিছিলে তেওঁ নিজৰ ৰাজ্যৰ লগত এনেক্স কৰিছিলে ঠিক আছে সংযোজন কৰিছিলে নিজৰ আহ ৰাজ্য়ৰ আন্ধ্ৰালৈ আনিছিলে দেন তে কি কৰিছিলে টু হাণ্ড্ৰেড ফাইভজন ব্ৰাহ্মীণ কি কৰিছিলে আহ লেন দান কৰিছিলে ঠিক আছে অৰ্থাৎ মাটি ভূমি দান কৰিছিলে অকে টু হাণ্ড্ৰেড ফাইভজন ব্ৰাহ্মীণক কি কৰিছিলে তেওঁ ভূমি দান কৰিছিলে দেন তেওঁ কি কৰিছিলে তেওঁ অশ্বমিতা যজ্ঞ তেওঁ সম্পন্ন কৰিছিলে অকে অশ্বমিতা যজ্ঞ তেওঁ সম্পন্ন কৰিছিলে নেক্সট যিজন নেকি মেইন এণ্ড ইম্পৰ্টেণ্ট মষ্ট ইম্পৰ্টেণ্ট ৰুলাৰ হয় বৰ্মন ডাইনেচ তেওঁ হৈছে ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মনৰ টাইম লাইনটো চাবলৈ গ'লে কিমান হয় ফাইভ নাইণ্টি ফ'ৰ টু ছিক্স ফিফটি এইট অ'কে তেওঁ বহু বছৰ কাল অসমৰ ৰাজত্ব কৰিছিলে তেওঁ এজন ইম্পৰ্টেণ্ট ৰুলাৰ হয় অ'কে তেওঁৰ বিষয়ে কুৱেশ্যন বিশেষকৈ আহি যায় এক্সামত ছ' তেওঁ কোন আছিল তেওঁ আছিলে সুশিষ্ঠা বৰ্মনৰ কি আছিলে পুত্ৰ আছিলে সুশিষ্ঠা বৰ্মনৰ বিষয়ে ইমান ইম্পৰ্টেণ্ট নহয় তথাপিও তেওঁ এজন কি আছিলে সুশিষ্ঠা বৰ্মনৰ পুত্ৰ আছিলে ভাস্কৰ বৰ্মন দেন তেওঁ আছিলে মষ্ট ফেমাছ ৰুলাৰ অফ কামৰূপা ছ' এনচিয়ান সময়ত চবতকে বেছি ইম্পৰ্টেণ্ট এণ্ড ফেমাছ এণ্ড বিৰ ৰুলাৰ বুলি ক'বলৈ গ'লে কোন হ'ব ভাস্কৰ বৰ্মন আছিলে তেওঁ কি কৰিছিলে তেওঁ হৰ্ষ বৰ্ধনৰ লগত কি কৰিছিলে এটা এলায়েন্স কৰিছিলে অকে হৰ্ষবৰ্ধনত কি কৰিছিলে এটা এলায়েন্স কৰিছিলে হৰ্ষবৰ্ধনক আমাৰ অসমৰ আছিলে তেওঁ আউট অফ আছাম আছিলে অকে আৰু তেওঁ কি কৰিছিলে সেইটো সময়ত হৰ্ষ বৰ্ধনৰ লগত কি কৰিছিলে এটা এলায়েন্স কৰিছিলে অকে ছিলে কেনেকুৱা এলায়েঞ্চ কৰিছিলে তেওঁ নিজৰ যি নেকি ৰাজকবি হয় বা তেওঁ নেকি যি ৰাজকবি নহয় এম্বেচাদৰ হয় এম্বেচাদৰ হামছা বেগাক কি কৰিছিলে হাৰ্ছা বৰ্ধনৰ কোৰ্টলৈ পঠাইছিলে অকে চ' তেওঁ যি নেকি এম্বেচাদৰ হয় বা দূত হয় ৰাজদূত হয় সেই ৰাজদূত হামচা বেগাক কি কৰিছিলে হাৰ্ছা কোৰ্টলৈ পঠাইছিলে অকে আৰু তাৰ জৰিয়তে কি কৰিছিলে এটা ভাল ৰিলেশ্যন বা এলায়েঞ্চ আৰম্ভ কৰিবৰ কাৰণে চেষ্টা কৰিছিলে একৰ্ডিং টু নিধনপুৰ কপাৰ প্লেট ইনশ্যন ভাস্কৰ কি কৰিছে যিখন নেকি নিধনপুৰ কপাৰ প্লেট হয় সেই প্লেটখন কি কৰিছে কপাৰ প্লেট যিখন ইনস্ক্ৰিপশ্যন হয় সেইখন ব্ৰে বৰ্মনে ভাস্কৰ বৰ্মনে ইছ কৰিছিলে কিহৰ কাৰণে ব্ৰাহ্মীণক যি নেকি ভূদান কৰিছিলে সেইটোৰ কাৰণে অকে চ' সেইটোৰ ওপৰত কি কৰিছিলে নিধনপুৰ কপাৰ প্লেট ইনছক্ৰিপশ্যনখন তেওঁ কি কৰিছিলে ইছ্যুড কৰিছিলে দেন তেওঁৰ সময়তে কি হৈছিলে হিউন চাং যিটো নেকি চাইনাৰ এজন পিলিগ্ৰেম হয় মংগ হয় ঠিক আছে তেওঁ কি কৰিছিলে আমাৰ অসমলৈ আহিছিলে থ্ৰী এ ডি অকে দেন তেওঁৰ মৃত্যু হৈছিলে এ ডি অকে চ' এইখিনি হৈছে ইম্পৰ্টেণ্ট ফেক্ট এবাউট ভাস্কৰ বৰ্মনা নেক্সট যিটো নেকি ডাইনাষ্ট্ৰি হয় সেইটো হৈছে চালাস্তম্ভ ছিক্স ফিফটি টু নাইন হাণ্ড্ৰেড এ ডি চ' তেওঁলোকেও বহুখিনি সময় আমাৰ অসমত ৰাজত্ব কৰিছিলে শেষ হোৱাৰ পিছত কি হৈছিলে অকে যেতিয়া নেকি ভাস্কৰ বৰ্মনৰ কি হৈছিলে মৃত্যু হৈছিলে তাৰপিছত কি হৈছিলে সেইটো সময়ত এনাৰ্কিকেল এটা চিটুৱেশ্যন হৈছিলে কাৰণ অসমৰ ৰুলাৰ সেইটো সময়ত নাইকিয়া হৈ গৈছিলে অৰ্থাৎ ভাস্কৰ বৰ্মনৰ পিছত সেই বৰ্মন ডাইনেষ্ট্ৰীৰ লিট ল'ব পৰা কোনো ধৰণৰ তেনেকুৱা ধৰণৰ এজন ইলিজিবল আৰু কেপেবল কি নাছিলে নাছিলে কি হৈছিলে কিছুদিনৰ পিছত কি হৈছিলে কিছুদিনৰ পিছত অৱন্তি নামৰ এজন অৱন্তি বৰ্মন নামৰ এজন আহ মানুহে কি কৰিলে তেওঁ ক'লে যে তেওঁ কি হয় তেওঁ ডিচেডেন অফ বাৰ্মন ডাইনাষ্ট্ৰি তেওঁ কি ক'লে যে তেওঁ বৰ্মন ডাইনাষ্ট্ৰীৰ এজন পুৰুষ হয় বা তেওঁ সেই বৰ্মন বংশৰ এজন মানুহ হয় গতিকে তেওঁ কি ক'লে তেওঁ যি নেকি সিংহাসন হয় বা ৰাজত্ব হয় সেই ৰজাৰ ৰাজত্ব আসন তেওঁ গ্ৰহণ কৰিলে আৰু সেইটো সময়ত কি কৈছিলে সেইটো সময়ত যিজন নেকি চিফটেইন শ্বিপ হয় সেইটো প্ৰথা আছিলে আৰু সেই চিফটেন শ্বিপজনক কি বুলি কোৱা হয় শালা স্তম্ভ বুলি কোৱা হয় ঠিক আছে চালাস্তম্ভ বুলি কোৱা হয় চিফটেইনজনক অকে যিজন চিফটেইন মিনছ যিজন নেকি মেইন মেইন হয় যিজন নেকি ৰুল কৰে অকে চ' অৱন্তি বৰ্মনে এজ এ চিফটেইন হিচাপে কি কৰিলে নিজকে প্ৰতিষ্ঠা কৰিলে আৰু ডেটছোৱে কি কলে এজন চালা স্তম্ভ বুলি কোৱা হয় ঠিক আছে চিফটেইন মিনছ শ্বলস্তম্ভ আৰু তাৰ পৰাই কি হ'ল তাৰ পৰাই তেওঁ শ্বলসস্তম্ভ যি ডাইনেষ্ট্ৰী হয় সেই চলসস্তম্ভ ডাইনেষ্ট্ৰী ষ্টাৰ্ট কৰিলে আৰু তেওঁ কি কৰিলে আৱন্তি বৰ্মন নিজকে এজ এ কিং আৰু ফাউণ্ডাৰ হিচাপে কি কৰিলে ডিক্লেয়াৰ কৰিলে অকে চ' চলসস্তম্ভ ডাইনাষ্ট্ৰীৰ ফাউণ্ডাৰ হৈছে কোন আৱন্তি বৰ্মন আৰু তেওঁ নিজৰ কেপিটেল ক'ত বনালে হৰেশ পেশ্বৰ ঠিকে হৰে পেশ্বৰ হৈছে এখন ৰাজ্যৰ নাম বৰ্তমান যুগৰ যিখন নেকি ত্ৰিপুৰা বুলি কয় শৰাপেশ্বৰ তেওঁ কি ক'লে তেওঁ নিজৰ কেপিটেল তাত বনালে কোনে আৱন্তি বৰ্মন দ্য ফাউণ্ডাৰ অফ চালাস্তম্ভ ডেনাষ্ট্ৰী চল্স্তাম ডাইনাছিৰ ভিতৰত ট'টেল একৈছজন কিং আছে অ'কে ট'টেল একৈছজন কিংছ আছে কিন্তু তাৰ ভিতৰত আমি কেইজনৰ বিষয়হে পঢ়িবৰ কাৰণে চেষ্টা কৰিম একজাম অৰিয়েণ্টেড হয় তেওঁলোকে ইম্পৰ্টেণ্ট হয় দেন এজন লাষ্ট কিংছৰ নাম কি আছিলে ত্যাগ সিংহ অ'কে লাষ্ট কিংছৰ নাম হৈছে ত্যাগ সিংহ ইম্পৰ্টেণ্ট কিংছৰ ভিতৰত আমি এইকেইজন বিষয়ে পঢ়িবৰ কাৰণে চেষ্টা কৰিম শ্ৰীহৰ্ষা প্ৰলম্ভা হাজৰা বৰ্মন এণ্ড বনামলা বৰ্মন চ' প্ৰথমতে আমি আৰম্ভ কৰো শ্ৰীহৰ্ষ শ্ৰীহৰ্ষ কি আছিলে তেওঁ অভাৰলেণ্ড অফ গৌৰা কালিংগ এন কৌশলা চাৰিটা জাগাত তেওঁ কি আছিলে অভাৰলেণ্ড আছিলে অকেন তেওঁৰ নামটো কৈছে পশুপতি এপ্ৰিগ্ৰাফ অফ নেপাল কিং জয়দেৱা টু চয়দেৱা টু ছেকেণ্ড যিজন নেকি আছিলে নেপালৰ কিং হয় তেওঁ এখন কি আছিলে এপ্ৰিগ্ৰাফ আছিলে পশুপতি এপ্ৰিগ্ৰাফ আৰু সেই পশুপতি এপ্ৰিগ্ৰাফতে কি হৈছে আমাৰ শ্ৰীহৰ্ষ যি নাম হয় চালম ডাইনীৰ এজন ৰজা শ্ৰীহৰ্ষা তেওঁৰ নাম তাত পোৱা গৈছিলে শ্ৰীহৰ্ষ কি কৰিছিলে তেওঁৰ নিজৰ জীয়েকক নাম কি আছিলে ৰাজ্যমতী অকে কি কৰিছিলে জয়দেৱা ছেকেণ্ডলৈ কি কৰিছিলে বিয়া দিছিলে জয়দেৱা ছেকেণ্ড কোন আছিলে তেওঁ এজন নেপালৰ কিং আছিলে অকে দেন তেওঁ কাৰ দ্বাৰা হাৰিছিলে বা কাৰ দ্বাৰা যুদ্ধত হাৰিছিলে চালৈক্য কিং কীৰ্তি বৰ্মন ছ' আমাৰ চাউথৰ ফালে যিখিনি কিংডমছ আছে তাৰ এটা ইম্পৰ্টেণ্ট কিংডম হৈছে চালুক্য হয়নে নহয় চ' চালুক্য কিং যিজনী কীৰ্তি বৰ্মন ছেকেণ্ড আছিলে তেওঁৰ হাতত তেওঁ শ্ৰীহৰ্ষে কি হৈছিল ডেফিটেড হৈছিলে দেন ফাইনেলি তেওঁক কোনে মাৰিছিলে ইয়ছা বৰ্মনে তেওঁক এট দ্য লাষ্ট মাৰিছিলে অ'কে নেক্সট আহো আমি পাৰ্লাম্বা এইজন ইম্পৰ্টেণ্ট কিং হয় চালেষ্টম্ভ ডাইনাষ্টিৰ অ'কে তেওঁ এটা হাই চাউণ্ড কি কৰিছিলে উম টাইটেল গ্ৰহণ কৰিছিলে দীঘল হয় এটা মহাৰাজা ধীৰাজা পারমেশ্বর পারম ভাতা ওকে সো এনে দীঘল এন হাই সাউন্ড কি করে এটা টাইটেল গ্রহণ করেছিলেন প্রলম্ভাই মহারাজা ধীরাজা পারমেশ্বর পারম ভাত্তকা ওকে দেন প্রলম্ভার দুখন ইনস্ক্রিপশন আছে এখন আছে থাল কপার প্লেট ইন নগাঁও ওকে হায়ুণথাল কপার প্লেট ইন নগাঁও এন্ড তেজপুর রকস এপিগ্ৰাফ এই দুখন ইনস্ক্রিপশন হয়েছে কার পলম্ভার সো ইম্পর্টেন্ট হয় হায়ুথাল কপার প্লেট ইন নগাঁও এন্ড তেজপুর রক এপিগ্ৰাফ ওকে চ' এইখিনি হৈছে প্ৰলম্ভাৰ ওপৰত ইম্পৰ্টেণ্ট ফেক্ট নেক্সট আহো আমি নেক্সটজন ইম্পৰ্টেণ্ট কিং হৈছে বানামালা বৰ্মনা অকে বানামালা বৰ্মনা ইম্পৰ্টেণ্ট কিং হয় তেওঁ চালস্তম্ভ ডাইনেষ্ট্ৰি দেন তেওঁ কি আছিলে তেওঁ এজন শিৱৰ ৱাৰশ্বিপাৰ আছিলে অৰ্থাৎ শিৱ ভক্ত আছিলে ঠিক আছে শিৱভক্ত আছিলে তেওঁ দেন তেওঁ কি কৰিছিলে তেওঁ নিজৰ থ্ৰোনটো অৰ্থাৎ নিজৰ যি ৰাজসিংহাখন হয় সেই ৰাজসিংহাখন তেওঁ নিজৰ পুত্ৰ জয়মালালৈ কি কৰিছিলে ট্ৰেন্সফাৰ কৰিছিলে আৰু তেওঁ যিহেতু এজন কি হয় শিৱভক্ত হয় গতিকে তেওঁ কি কৰিছিলে ফাৰ্ষ্ট আন টু ডিথ অৰ্থাৎ মৃত্যু নোহোৱালৈকে কি কৰিছিলে তেওঁ ফাৰ্ষ্ট বা উপব ৰাখিছিলে অ'কে এইখিনিয়ে আছিলে চলাচতম ডাইনাষ্ট বিষয়ে নেক্সট আমি এনচিয়ান হিষ্ট্ৰীৰ অসমৰ যি লাষ্ট ডাইনাষ্টিটি হয় সেইটো হৈছে পালা ডাইনাষ্টি তাৰ ওপৰত আহোঁ অ'কে চ' ফাৰ্ষ্ট ইম্পৰ্টেণ্ট ৰুলাৰ হৈছে ব্ৰহ্মপালা তেওঁ হৈছে কি তেওঁ হৈছে ফাউণ্ডাৰ অ'কে চ' পালা ডাইনেষ্ট্ৰি কোনে বনাইছিলে কি হ'ব ব্ৰহ্মপালাই পালা ডাইনেষ্ট্ৰি বনাইছিলে ছেকেণ্ডজন আছিলে ৰত্নপালা অকে ৰত্নপালা আছিলে ব্ৰহ্মপালাৰ পুত্ৰ ব্ৰহ্মপালাৰ পুত্ৰ আছিলে ৰত্নপালা তেওঁ এজন আছিলে মষ্ট পাৱাৰফুল পাৱাৰফুল পালাকিং আছিলে অকে মষ্ট পাৱাৰফুল পালাকিং এই পালা ডাইনেষ্ট্ৰি সেই আমাৰ নৰ্থ ইণ্ডিয়াৰ যে পালা ডাইনেষ্ট্ৰি সেইটো নহয় অকে এইটো এক্সট্ৰা হয় গতিকে আমাৰ অসমৰ পালাডেনেশ্ৰীৰ এজন মষ্ট ইম্পৰ্টেণ্ট এণ্ড পাৱাৰফুল কিং কোন হয় ৰত্নপালা হয় ঠিক আছে তেওঁ কি কৰিছিলে তেওঁ নিজৰ যি কেপিটেল হয় সেই কেপিটেল প্ৰাগজ্যোতিষপুৰলৈ কি কৰিছিলে ট্ৰেন্সফাৰ কৰিছিলে আৰু তাৰ নাম কি দিছিলে শ্ৰী দুৰ্জয়া অকে শ্ৰী দুৰজয়া বুলি নাম দিছিলে দেন তেওঁ কাৰ দ্বাৰা সাৰিছিলে বেংগল ৰজা কোন আছিলে ৰাজ্যপালাৰ হাতত তেওঁ কি কৰিছিলে সাৰিছিলে দেশিটাত হৈছিলে নেক্সট থাৰ্ড নম্বৰ আছে ধৰ্মপালা অ'কে ধৰ্মপালাৰ বিষয়ে অলপ চাই লওঁ তেওঁ কি কৰিছে তেওঁ ৱেষ্ট বেংগল কম্পেয়াৰ কৰিছিলে অ'কে দেন কি কৰিছে তেওঁ ব্ৰাহ্মীণক ভূমিদান কৰিছিলে এন তেওঁ কেপিটেল ক'ত আছিলে কামৰূপ ইন কামপুৰ ইন নগাঁও অ'কে চৰি কামৰূপ লিখা আছে কামপুৰ ইন নগাঁও চ' নগাঁৱৰ যি কামপুৰ এৰিয়া হয় তাত কি আছিল ধৰ্মপালাৰ নিজৰ কেপিটেল বনাইছিলে নেক্সট আহিলে জয়পালা অ'কে চ' জয়পালা কি নামেৰে মেনচন আছে ৰাম চন্দ্ৰ নামেৰে মেনচন আছে ক'ত যিখন নেকি ৰাম চৰিত্ৰ লিখিছিলে সন্ধ্যাকাৰা নন্দীয়ে সন্ধ্যাকাৰা নন্দীৰ যিখন নেকি ৰাম চৰিত্ৰ আছে সেই ৰাম চৰিত্ৰত কি বুলি লিখা আছে জয়পালাৰ বিষয়ে তেওঁ ৰামচন্দ্ৰ হিচাপে মেনচন আছে অ'কে আৰু তেওঁ কোন আছিলে জয়পালা আছিলে পালা ডাইনষ্টিৰ লাষ্ট ৰুলাৰ অ'কে চৰিয়া ৰিলাৰ লিখা আছে ৰুলাৰ হ'ব চ' লাষ্ট পালা ডাইনষ্টিৰ ৰুলাৰ হৈছে জয়পালা অ'কে ছ' এইখিনি আহিছিলে আমাৰ এনচিয়ান হিষ্ট্ৰীৰ মেইন কিংডমছ এণ্ড তেওঁলোকৰ ৰিলেটেড ফেক্টছ অ'কে চ' আমি এইখিনি কথা ইন ডিটেইলছকৈ ডিচকাশ্বন কৰিলোঁ ছ' থেংক ইউ ফৰ ৱাটিং এণ্ড গড ব্লেছ ইউ ৱল